যেনেকৈ জেপিচিয়ে আমাক ঠগিলে, যি ব্যৱস্থা কৰিছে তেওঁলোকে গণতন্ত্ৰ যি চৰকাৰ বনাইছিল এই গণতন্ত্ৰৰ কথাই নুশুনা হ'ল, গণতন্ত্ৰৰ ভাষা নুবুজে। সৰ্বানন্দ সোণোৱালক মোৰ কথা ক'বলৈ এতিয়া ঠিক শক্তি নাই, কিন্তু মনোবল আছে। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আপুনি ভাবি লওক যে ইতিমধ্যে আমাৰ 30 ঘণ্টা অনশন কৰা পাৰ হৈ গৈছে, তাৰপিছতো কিন্তু মোৰ শাৰীৰিক শক্তি কমিছে কিন্তু মনোবল বাঢ়িছে। যি মনোবল বৃদ্ধিৰ কাৰণে শৰাইঘাটৰ যুদ্ধত জয়ী হৈছিল। আপুনি মনত ৰখা উচিত যে অসমীয়া জাতিক লৈ কেতিয়াও হেতালি খেলাটো আপুনি চেষ্টা নকৰিব, নহ'লে আপুনি এদিন নিঃশেষ হ'ব। এইটো অসমৰ ৰাইজৰ অভিশাপ আপোনাৰ গাত লাগিব। আপুনি যি নাগৰিকত্ব সংশোধনী বিধেয়ক আজি প্ৰত্যেকজন অসমীয়াই হৃদয়ে ৰাজপথলৈ আহিব নোৱাৰিলেও হৃদয়ে কৈছে যে কোনো কাৰণে নাগৰিকত্ব সংশোধনী বিধেয়ক আইনত পৰিণত কৰিব নালাগে, তাৰপিছতো আপুনি কেৱল RSSৰ আশীষ পুষ্ট হৈ পেলাই আপুনি যোনজন জাতীয় নায়ক আছিল আজি আপুনি খলনায়ক হ'ল। দুৰ্ভাগ্যৰ কথা, অসমে কেতিয়াও এনেকুৱা এজন মুখ্যমন্ত্ৰী পোৱা নাছিল আৰু ভৱিষ্যতেও নাহক। গতিকে আমি আহ্বান জনাইছোঁ সদৌ অসমবাসী ৰাইজক যে আহক, দল সংগঠন জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে এই নাগৰিকত্ব সংশোধনী বিধেয়কক যেনেকৈ বিজেপি RSS নেতৃত্বাধীন ফেচিষ্ট চৰকাৰে জাপি দিবলৈ ওলাইছে, আমি অসমে ইয়াৰ তীব্ৰ বিৰোধিতা কৰি আমি মৰি হ'লেও এই জাতিধ্বংসী আইন বাধা দিবই লাগিব। আমাৰ অনশন কাৰ্যসূচী ইতিমধ্যে আমাৰ অব্যাহত থাকিব। আমি অহাকালিৰ পৰা নগাঁৱত যি আমি অৱস্থান ধৰ্মঘট কাৰ্যসূচী 70টা সংগঠনে ল'ম। আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতি এইটো নিজস্ব আন্দোলন আছিল। আমি একচুৱেলি অহাকালিলৈ যিকেইজন অনশনকাৰী তেখেতসকলক আমি গুৱাহাটীলৈকে পঠাই দিম।